খৰটকীয়াকৈ এটা ব্যাখ্যা আপোনাৰ পৰা ল'ব পাৰোঁ, বিশেষকৈ ছত্তীশগড়ৰ কথা। মাওবাদীবোৰ প্ৰভাৱ ফালি এই এলেকাটোত, আৰু বিভিন্ন আমি দেখিছোঁ যে আই ডি ব্লাষ্ট হৈছিলে, সেই সময়ছোৱাত কেইবাজনো নিৰাপত্তাৰক্ষী আহতও হৈছিলে। অৱশ্যে খুব সাংঘাতিক হিংসাত্মক ঘটনা হোৱা নাই। এই এলেকাসমূহত কেনেধৰণে ফলাফল পাইছে বা সেই এলেকাসমূহৰ পৰা বিজেপি অলপ মাওবাদীৰ ৰোষতো আছিল, এতিয়া সেই ঠাইবোৰৰ ভোটৰ কিবা পৰিসংখ্যা আহিছে নেকি? হয়, নক্সাল এফেক্টেড 90টা সমষ্টিৰ 35টা সমষ্টি নক্সাল এফেক্টেড, নক্সাল প্ৰভাৱিত বা সন্ত্ৰাসবাদ প্ৰভাৱিত এইসমূহ অঞ্চল। আৰু আপুনি কৈছে কোটাঘাট সংঘটিত হৈছিল নিৰ্বাচনৰ সময়ছোৱাত। 19খন আসন কংগ্ৰেছৰ হাতত, 15খন আসন বিজেপিৰ হাতত। কংগ্ৰেছ তথাপিও নক্সাল প্ৰভাৱিত অঞ্চলসমূহত কংগ্ৰেছৰ বিপৰ্যয় -36 আৰু গেইন কৰিছে বিজেপি, অৰ্থাৎ যিহেতু 15খন আসন আৰু ইয়াত পৰিসংখ্যাটো 41, অৰ্থাৎ 41% গেইন কৰিছে, 41% লাভান্বিত হৈছে বিজেপি নক্সাল এফেক্টেড এৰিয়া। মই পুনৰ কৈছোঁ, আপুনি যিটো প্ৰশ্ন উত্থাপন কৰিছিল, 35খন আসন 90খনৰ 35খন আসন 35টা বিধানসভা সমষ্টি নক্সাল প্ৰভাৱিত। কংগ্ৰেছে ভাল ফলাফল কৰিব পৰা নাই নক্সাল প্ৰভাৱিত অঞ্চলসমূহত। 36% লোকচান হৈছে কংগ্ৰেছৰ, 36% লোকচান হৈছে কংগ্ৰেছৰ 2018 চনৰ তুলনাত, আৰু বিজেপিৰ 41% বিজেপি লাভান্বিত হৈছে। ইয়াৰ বিশ্লেষণ চাগৈ আগবঢ়াব ৰাজনৈতিক বিশ্লেষকসকলে পৰৱৰ্তী সময়ত। নক্সাল প্ৰভাৱিত সমষ্টিসমূহত কিয় বিজেপিক আগস্থান দিয়া হৈছে বা ভোটাৰ ৰাইজে কিয় বিজেপিক বিচাৰিছে এই মুহূৰ্তৰ কিন্তু ডাঙৰ এটা গুৰুত্বপূৰ্ণ কথা। হয় পাৰ্থ, আপুনি আমাৰ সৈতে থাকিব, কাৰণ আপোনাৰ হাতত মই দেখিছোঁ কেইবাটাও গৱেষণামূলক ডাটা আছে, ৰিচাৰ্চ ডাটা আছে। মই আপোনাৰ ওচৰলৈ আহিম, কিন্তু নগাঁৱত নীলোৎপল আছে সাংবাদিক।